নমস্কাৰ বন্ধুসকল, দিখৌ পৰিয়া ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম। আজি হলি উপলক্ষে মই এটা বিশেষ ডিছ বনাব গৈছোঁ, বিনা মিঠাতেলত গাহৰি মাংস, কচু, তাৰপিছত বিলাহী। গতিকে ভিডিঅ'টো বিৰাট ধুনীয়া হ'ব, আপোনালোকে চাবলৈ মোৰ লগত অকণমান কষ্ট কৰক। গতিকে মা প্লিজ তুমি জুইকুৰা দেখুৱাই দিয়া, তেওঁলোকক ভাল পাব। এয়াই হৈছে আমাৰ পৰিৱেশ, এক প্ৰকাৰ গাঁৱৰ পৰিৱেশ। তেন্তে বেছি দেৰি ৰৈ নাথাকোঁ, বেছি ৰৈ থাকিলে মানে বৰিং হৈ যাব। গতিকে মই বনাবলৈ এতিয়াৰ পৰা ষ্টাৰ্ট কৰোঁ, আপোনালোকে লগত খালি চাই থাকক। প্ৰথমে এদিন কেৰাহীখন, যিটো সকলোৱে জানেই, কাৰণ কিবা এটা বনাবলৈ হ'লে প্ৰথমতে কেৰাহী দিব লাগিব। এয়া কেৰাহীখন দিলোঁ, তাৰপিছত যিহেতু আমি তেল নিদিওঁ, তেল অকণমানো নিদিওঁ, গতিকে গাহৰি যিটো তেল আছে, চৰ্বি অৰ্থাৎ চৰ্বি, যেনেকৈ এইডোখৰ এতিয়া চক চৰ্বি, এই চৰ্বিডোখৰ যিডোখৰ এনেকুৱা অলপ চৰ্বি আমি ইয়াত দি দিম। দি দিয়াৰ লগে ইয়াৰ পৰা যি তেল ওলাব, সেই তেলটোতে বনাম, তেতিয়া বেছি ভাল লাগিব খাবলৈ। যিমানবিলাক তেল আছে, তেল মাংসবিলাক আগত দি দিম, যিমানবিলাক তেল আছে, যেনেকৈ এইকেইডোখৰ হ'ল, আৰু তেলটো ওলাই লোৱাৰ লগে লগে বাকী চব্জিখিনি দি দিলে একদম সহজতে হৈ যাব। লোকেল গাহৰি সোৱাদেই বেলেগ, লোকেল গাহৰি গাঁৱৰ গাহৰি সোৱাদেই বেলেগ, এইটো চহৰত কেতিয়াও নাপাব। নানা ধৰণৰ গাহৰিবিলাক খাবলৈ হ'লে গাঁৱলৈ আহিব লাগিব। পুৱা তেলটো ওলাই গ'ল, তেলটো ওলোৱাৰ লগে লগে বাকী মাংসখিনি ইয়াত দি দিম। দুৰ্ভাগ্যবশতঃ মোৰ ভৰিলে পৰিলে অলপ, একো নাই। কি ধুনীয়া গোন্ধ, আচলতে গাহৰি সোৱাদেই বেলেগ। মাংস যিয়ে নোখাওক কিয় মানুহবিলাকে সকলোৱে, কিন্তু গাহৰিটো লগত তাপা নাপায় আমাৰ যিটো গাহৰি। বৰ সুন্দৰ হৈছে, বিৰাট ধুনীয়া গোন্ধ ওলাইছে, আৰু ওলাবই। আৰু এতিয়া পিঁয়াজ দিম। চক বন্ধুসকল, পিঁয়াজটোক মই আগতো দিব পাৰিলোহেঁতেন, কিন্তু মই তেনেকুৱা ধৰণে বনাব খোজা নাই। আমাৰ যিবিলাক গাঁৱত যেনেকৈ বনাওঁ আমি, তেনেকৈ বনাই একদম চিম্পল, একদম সহজ। কেমেৰা অপাৰেশ্যন মানে মোৰ মা, তেওঁ দেখুৱাই আছে আপোনালোকক ধুনীয়াকৈ। বহুত ইজি, বহুত ইজি, চাবা এডাল ৱাইডাল আছে, চাবা বহুত সহজ। এইটোকে কয় আমাৰ গাঁৱলীয়া টেষ্ট। কি টেষ্ট? গাঁৱলীয়াৰ টেষ্ট, গাঁৱৰ টেষ্ট, মাটি সুবাস। আৰু দিখৌ পাৰত যেতিয়া জন্ম হৈছোঁ, তেনেহ'লে অকণমান গাঁৱৰটো সাজটো থাকিবই, আৰু থাকিব লাগিব, নাথাকিলে নহ'ব। মাংসটো প্ৰায় অলপ অলপ সিজা নিচিনা হৈছে, গতিকে এতিয়া মই কচু দিম। ইমান টান নহয় মানে, ইমান কঠিন, ইমান চিন্তা কৰিবলৈ থাকিবলৈ প্ৰয়োজন নাই, মানে সহজ, একদম সহজ এইবিলাক। অসমীয়া মানুহে সকলোৱে জানো যে কচুত কিবা এটা সাংঘাতিক ধৰণৰ বনৌষধি গুণ আছে, গতিকে সকলোৱে কচু খাব লাগে, বহুত বেমাৰৰ পৰা পৰিত্ৰাণ পোৱা ইয়াত ঔষধি গুণ আছে। মইতো আগৰ পৰাই ভাল পাওঁ, কিন্তু কেতিয়াবা খাব নোৱাৰোঁ চব সময়তে, কিন্তু খোৱাৰ হাবিয়া সদায় থাকে। মানে আচলতে কি হয়, কচু শাক বা এনেকুৱা ধৰণৰ বনৌষধি শাকবিলাক যেতিয়া বনায়, তেতিয়া মোৰ ভাত খোৱাটো বহুত বেছি হৈ যায়, আৰু ভাত খোৱা বেছি হোৱা মানেই পেটটো ডাঙৰকৈ ওলাই যায়, পেটটো ওলাই যোৱাৰ লগে লগে গোটেইখন শেষ হৈ যায়, আৰু আকৌ প্ৰথমৰ পৰা কমাবলগীয়া হয়, গৈ বৰপুখুৰী পাৰত গৈ আকৌ খোজকাঢ়িবলগীয়া হয়, আকৌ দৌৰিবলগীয়া হয়, একেখিনি কামকে বাৰে বাৰে কৰি থাকিবলগীয়া হয়। সেইকাৰণে মই অলপ আঁতৰি থাকোঁ খোৱাৰ পৰা, কিন্তু আজি হলি, হলি উপলক্ষে এনেও খাব লাগিব। আৰু যিখিনি ইয়াত এই কচু পাতখিনি আছে, এইখিনিও দিব লাগিব, তেতিয়াহে ভাল লাগিব, তেতিয়া অলপ থুপথুপি হ'ব বস্তুটো। চব দি দিম ইয়াত, ভাল লাগে, বনাই ভাল লাগে মোৰ। আপোনালোকৰ মই নাজানো ভাল লাগে নে নালাগে, কিন্তু মোৰ সাংঘাতিক বনাই ভাল লাগে খোৱা বস্তু।
আনকি মই কেতিয়াবা কেতিয়াবা মিঠাই বনাবলৈও চেষ্টা কৰোঁ। মিঠাই কেতিয়াবা এনেকুৱা মিঠাই বনাওঁ যিটো ঢিলা হ'ব লাগে সেইটো টান হৈ যায় আৰু যিটো টান হ'ব লাগে সেইটো ঢিলা হৈ যায়, এনেকুৱাও ধৰণৰ হৈ যায় কেতিয়াবা। তথাপিও ভাল লগা কামটো ভাল লগাই মায়ে এইডোখৰ দেখুৱা বহুত ধুনীয়া স্মেল আহিছে, মানে বহুত ধুনীয়া গোন্ধ অসমীয়াত ক'বলৈ গ'লে। স্মেল চিমেল কৈ লাভ নাই, এইবিলাক আমাৰ নিজৰ এটা ভাষা আছে, সুন্দৰ ভাষা, গতিকে আমি সেইটো ব্যৱহাৰ কৰিব লাগে। সকলোকে মনত কৈছোঁ যিমানবিলাক ইউটিউবে আছে আমাৰ অসমীয়া, তেওঁলোকে বেছি ইংৰাজী ইউজ নকৰিব, ব্যৱহাৰ নকৰিব, অসমীয়া ব্যৱহাৰ কৰিব, ভাল লাগে, শুনি ভাল লাগে। কাৰণ নিজৰ দায়িত্ব নিজৰ ভাষা নেৰাখিলে কেনেকৈ হ'ব। ঠিক আছে, এতিয়া আমি বিলাহী দিম, ধুনীয়া গোন্ধ ওলাইছে ইয়াত বিলাহী, আৰু এইবোৰ চব ঘৰৰ বিলাহী, পূৰা ঘৰৰ, আমি নিজে ৰোৱা বিলাহী, বহুত বেছি নিদিওঁ, বহুত বেছি দিলে টেঙা হৈ যাব, হৈ যাব মানে। ঠিক আছে, ওচৰত দেখুৱা অকণমান, তুমি ইমানো স্পীডত নাযাবা যে একদম পৰি যাওঁ যেন হয়। আচলতে বন্ধুসকলক কি ক'ম, কেমেৰামেনজনে নতুনকৈ শিকি আছে, তেওঁ ইমান ভালকৈ নাজানে বস্তুবিলাক, মই বহুত গালি দিওঁ কিন্তু খং উঠে আচলতে, পাৰফেক্ট নহ'লে বস্তুবিলাক, তথাপিও চেষ্টা কৰিছে দেখুৱাবলৈ তেওঁ। এতিয়া অকণমান ঢাকন দি দিম, ঢাকনখন লগাই দিম, এয়া এখন ঢাকন, আৰু ঢাকনখন দিয়াৰ লগে লগে আমি কিছুমান বস্তু খুন্দিব লাগিব, সেই বস্তুকেইটা খুন্দি লওঁ। ভৈয়া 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 গোন্ধ, ওচৰৰ পৰা দেখুৱাই দিয়া, বিৰাট ধুনীয়া লাগিছে তেওঁ। কচুখিনি ভালকৈ সিজে মানে এতিয়া আমি কেইটামান বস্তু খুন্দি লওঁ বুলি কৈছিলোঁ আপোনাক। সেই বস্তুকেইটা হৈছে মান ধনিয়া, এয়া হৈছে মান ধনিয়া, ইয়াত দিলোঁ জলকীয়া, চব ঘৰৰ বস্তু আমাৰ, এইবিলাক চব ঘৰৰ বস্তু, ঘৰতে খেতি কৰা। আচলতে খেতি মানে সৰু খেতি, বহুত ডাঙৰ খেতি নহয় কিন্তু তথাপিও আমি কৰিছোঁ, আমাৰ ভাল লাগে। তাৰপিছত দিম আদা এটুকুৰা, বহুত ডাঙৰ নিদিওঁ, এইডোখৰ হৈ যাব। তাৰপিছত দিছোঁ নহৰু, খুন্দুনা মাৰিডাল, খুন্দুনা মাৰি নহয় আচলতে এডাল বেলনা মাৰি হয়, জলকীয়া গুটি উফৰিহে চকুত পৰিছে, ৰস পৰিছে, ভয়ংকৰ পৰিছে, মজা গুণাইছে, মজা গুণাইছে কাপোৰখন। এই মাংসখিনিত মই ধুনীয়াকৈ আপোনাৰ উলিয়াই দি দিম এইখিনি, এইখিনি চাওক, বহুত বেছি খুন্দিব নালাগে, বহুত বেছি খুন্দিলে বেয়া লাগিব, অলপ অলপ খুন্দিলে হ'ল, গোন্ধে বেলেগ, ঝনঝন ঝনকৈ ধৰিছে, কালাৰ চাওক না আপোনালোকে, কালাৰ চাওক, ৰং চাওক, কিমান ধুনীয়া ৰং, কিমান ধুনীয়া ৰং, হয়নে? কিবা এটা যেতিয়া বস্তু এটা অন্তৰৰ পৰা বনোৱা, হৃদয়ৰ পৰা বনোৱা, সেই বস্তুটো সদায় টেষ্ট বেলেগে হয়, সেইটো সোৱাদে বেলেগ, সেইটো হোটেলত খোৱা দৰে কেতিয়াও নহয়। আপোনালোকে চাওক, এতিয়ালৈকে মই নিমখো দিয়া নাই, হালধিও দিয়া নাই, তথাপিতো ইমান ধুনীয়া গোন্ধ, হালধি অলপ দিয়ে দিওঁ একেবাৰতে, বহুত বেছি দিব নালাগে, এইবিলাক বস্তু মই বেছি ইউজ নকৰোঁ, বহুত বেছি ব্যৱহাৰ নকৰোঁ, অলপ অলপ দিওঁ হৈ যায়, নিমখ অলপ দি দিম ইয়াত, তাৰ নিমখ, আপোনালোকে যদি পিছত দৰকাৰ হয় আপোনালোকে নিজেও ল'ব পাৰে, কিমান লাগে। আজিকালি মই অলপ নিমখটো কম পাইছোঁ, আপোনালোকে নিমখটো আচলতে কম থাকোঁ, স্বাস্থ্যৰ কাৰণে ভাল, মজা। এতিয়া অলপ পানী দি দিম ইয়াত, অলপ বেছিও নহয়, অলপ পানী দিম, গোন্ধটো মজা লাগিছে, আপোনালোকে ইয়াত থকা হ'লে গম পালে কিমান ধুনীয়া বনাইছে, অলপ ওচৰত দেখুৱাচোন আহি ইয়াত, ভাল লাগিব, অলপ দিব লাগিব পানী, অলপ দিব লাগিব,
এ ঢাকন লগাই দিম, ঢাকন লগাই অলপ জুইটো বহাই দিম মই। একবাৰ আপোনালোকক মই দেখুৱাই দিব খুজিছোঁ কিমান ধুনীয়া হৈছে, চাওক। বিনা তেলত বনাইছোঁ, মজা। বন্ধুসকল, ইতিমধ্যে মাংস পুৰা সিজি গৈছে, যোৱাৰ লগে লগে এতিয়া মই নমাই দিম। নমাই দিয়াৰ লগে লগে খাবলৈ হৈ গ'ল। ওচৰলৈ লৈ আহা, অকণ মা দেখুৱাই দিয়া, মাংসখিনি দেখুৱাই দিয়া, কি ধুনীয়া কালাৰ চক না আপোনালোকে, কালাৰ চক কি ধুনীয়া দেখুৱাতে বল। আপোনালোকে দেখিলে কেনেকে মই মাংসখিনি বনালো, একদম ধুনীয়া কালাৰ চালাৰ দি, কালাৰ মানে কি হালধি দিলোঁ, অকণমান হালধি দিছোঁ, তেলটো দিয়াই নাই, বাকী পিঁয়াজ নহৰু আৰু জলকীয়া, মান ধনিয়া ইমানে আৰু কচু, গোটেইকেইটা বস্তু আমাৰ ঘৰৰ ইয়াৰ লোকেল, গতিকে টেষ্ট নিশ্চয় ভাল হ'ব। মই খায়ো লাগিলে আপোনালোকক দেখুৱাম, খাব কেনেকুৱা লাগে। তেন্তে বন্ধুসকল, এতিয়া একবাৰ টেষ্ট কৰি চাওঁ মাংস এপিচ। মই জানো ভাল হ'বই, মই বনোৱা বস্তুবিলাক সাধাৰণতে ভালেই হয়, তথাপিও এইডোখৰ টেষ্ট কৰোঁ। পৰম শান্তি, বিদ্যা ভাল হৈছে, বিদ্যা। কেতিয়াবা কেতিয়াবা আপোনালোকে এনেকৈ বনাই খাব, একদম চিম্পল, কচু কেইডালমান আনিব, নিজৰ ঘৰৰ কেতিয়াবা বিলাহী নিজেই হয়, এইবিলাক সৰু সৰু বিলাহীবিলাক নিজেই হয়, যদি আপোনালোকে গুটি ছিটিয়াই দিয়ে, যদি সৰু বিলাহী কেতিয়াবা আনে ঘৰলৈ খাবলৈ, তেনেহ'লে তাৰ কেইটামান পকা বিলাহী এনেই পেলাই দিব, তাৰপৰা গছ হ'ব, গছ হোৱাৰ লগে লগে পিছত আকৌ লাগিব, সেই বিলাহীবোৰ আপোনালোকে বনাই খাব, বিৰাট ধুনীয়া টেষ্ট হয়, মজা লাগে খাবলৈ। ৰস অকণমান খাই চাওঁ, মানে জোল এতিয়া ভাতৰ লগত খাম, কাৰণ যিহেতু ভাতো বহুদিন খোৱা নাই, কম কম খাই আছোঁ, গতিকে আজি কেইটামান ভাত খাম, পেটটো বাঢ়ি যায় তথাপিতো আজি খাম, ভাত বাৰু ভাত বাঢ়ি আপোনালোকক খায়ো দেখুৱাওঁ কেনেকুৱা লাগে। ঠিক আছে বন্ধুসকল, একদম দুখদায় নধৰিব, এতিয়া মই অকলে হ'লেও খাব লাগিব, কলপাততে খাম, কলপাতত খোৱা আমি যে সুকীয়া। ধুনীয়া ধুনীয়া চাই কাঠ মাংস কেইডোখৰমান ল'ম, মজাকে খাম এতিয়া ভাতটো, তেন্তে বন্ধুসকল সকলোকে মই হোলীৰ শুভকামনা যাচিলোঁ। পাৰ্টি বুলিবলৈ এয়াই, বেলেগতো পাৰ্টি নকৰোঁৱে, মই নোলাওঁ ইমান ভালকৈ, বেছিকৈ বেছি বন্ধু মোৰ নাই, গতিকে টেষ্ট কৰি চাওঁ। মজা। তেনেহ'লে বন্ধুসকল, ভিডিঅ'টো ইয়াতে শেষ কৰিছোঁ, আপোনালোকে আগলৈও মোৰ ভিডিঅ'বিলাক এনেকৈ চাই থাকিব, চেনেলটো ছাবস্ক্রাইব কৰিব, শ্বেয়াৰ কৰিব আৰু লাইক কৰিব, গতিকে ধন্যবাদ।